নমস্কার এই মুহূর্ত তথা ব্রেকিং নিউজ পুনৰ ফুটিছে অসম আৰক্ষীৰ গুলি নিখা দুধৰখত ডকাইতক এনকাউণ্টাৰ কৰিছে অসম আৰক্ষী কত সংঘটিত হৈছে এই ঘটনা এই মুহূৰ্তত বিস্তৃত হবে জনা ডকাইতলৈ লক্ষ্য কৰি দুই জাইকৈ গুলি চালনা কৰিছে আৰক্ষী এই মুহূৰ্তত আমি জনা আছো পুনৰ অসম আৰক্ষী এনকাউণ্টাৰ কৰিছে নিখা দুধৰখত ডকাইতক এনকাউণ্টাৰ অসম আৰক্ষী ডকাইতলৈ লক্ষ্য কৰি দুই জাইকৈ গুলি চালনা আৰক্ষী গুলিবিদ্ধ ডকাইত কেনাৰাম বসুমতাৰী ইউৰোপে মটো বকুৰ লামপাৰাত দুধৰখ ডকাইতলৈ আৰক্ষীয়ে গুলি চালনা কৰিছিল আৰক্ষীয়ে গুলিয়াইছে বকুৰ লামপাৰাত দুধৰখ ডকাইত মটো কেনাৰাম বসুমতাৰী আৰু কেনাৰামক লগত লৈ আৰক্ষীয়ে চলাইছিল তদন্ত আৰক্ষী জিম্মাৰ পৰা পলাওতেই গুলিয়াইছে কেনাৰামৰ ভৰিত সম্প্ৰতি কেনাৰামক সংকটজনক অৱস্থাত জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে শুকুৰবাৰ দিনটোত কামৰূপ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল এ টি এম চোৰৰ চক্ৰ আৰু কেনাৰামক লৈ আৰক্ষীয়ে আৰম্ভ কৰিছিল তদন্ত অসম মেঘালয়ত বিভিন্ন অপৰাধজনিত যি কাৰ্যকলাপ সেই কাৰ্যকলাপত জড়িত হৈ আছে কেনাৰাম বসুমতাৰী আমাৰ হাতত এখন স্থিৰ চিত্ৰ আছে দেখুৱাম স্ক্ৰীণত দেখিছে এইজন হৈছে কেনাৰাম বসুমতাৰী ওৰফে মটো এই কেনাৰামক লগত লৈ অসম আৰক্ষীয়ে অভিযান চলাইছিল তদন্ত চলাইছিল আচলতে আৰু সেই তদন্ত চলোৱাৰ সময়তে এই কেনাৰামে পলাবলৈ লৈছিল সেই সময়তে আৰক্ষীয়ে কেনাৰামৰ ভৰিলৈ লক্ষ্য কৰি গুলি চলাইছিল আৰু যাৰ পৰিপ্ৰেক্ষিতত আঘাতপ্ৰাপ্ত অসুস্থ হৈ পৰিছে অসুস্থ কেনাৰামক ভৰ্তি কৰোৱা হৈছে গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত এনকাউণ্টাৰ অসম আৰক্ষীৰ এয়া নতুন কথা নহয় এনেধৰণে অপৰাধীক লগত লৈ অভিযান চলাবলৈ গ'লে যদি অপৰাধীয়ে পলাবলৈ চেষ্টা কৰে তেনেহ'লে যি এনকাউণ্টাৰ কৰে সেয়া আচলতে নতুন নহয় অসমত কিয়নো পূৰ্বতেও দেখিবলৈ পোৱা গৈছে এনেধৰণৰ উদাহৰণ এনেধৰণৰ ঘটনা বহুত আছে কিন্তু এইবাৰ কামৰূপৰ বকুৰ লামপাৰাত এই ঘটনা পুনৰ ফুটিছে অসম আৰক্ষীৰ গুলি নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছে দুৰ্ধৰ্ষ ডকাইত স্ক্ৰীণত আপোনালোকে দেখিছে ৰেড চাৰ্কেলৰ ভিতৰত আমি দেখুৱাই আছোঁ এইজন হৈছে কেনাৰাম বসুমতাৰী নিশা দুৰ্ধৰ্ষ ডকাইত কেনাৰামক এনকাউণ্টাৰ কৰিছে আৰক্ষীয়ে ডকাইতটোলৈ লক্ষ্য কৰি দুই জাইকৈ গুলি চালনা কৰিছে আৰক্ষীয়ে এইজন ডকাইতৰ ভৰিত দুই জাইকৈ গুলি লাগিছে অসম আৰক্ষীয়ে গুলিবিদ্ধ ডকাইত কেনাৰাম বসুমতাৰী ওৰফে মটো আপোনালোকে স্ক্ৰীণত দেখিছে এইজন দুধৰ্ষ ডকাইত আৰু গুলিবিদ্ধ এই ডকাইতটোৰ নাম কেনাৰাম বসুমতাৰী ওৰফে মটো বকুৰ লামপাৰাত দুধৰ্ষ ডকাইতটোলৈ আৰক্ষীয়ে গুলি চালনা কৰিছিল কেনাৰামক লগত লৈ আৰক্ষীয়ে চলাইছিল তদন্ত আৰক্ষী জিম্মাৰ পৰা পলাওঁতেই গুলিয়াইছে কেনাৰামৰ ভৰিত সম্প্ৰতি কেনাৰামক অতি সংকটজনক অৱস্থাত গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত ভৰ্তি কৰোৱা হৈছে শুকুৰবাৰৰ দিনটোতেই কামৰূপ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল এ টি এম চোৰৰ এটা চক্ৰ আৰু সেই চক্ৰটোৰ গ্ৰেপ্তাৰ কৰিছিল যিহেতু এই চক্ৰটোৰ ভিতৰতে আছিল কেনাৰাম বসুমতাৰী কেনাৰামক লগত লৈ আৰক্ষীয়ে নিশা তদন্ত আৰম্ভ কৰিছিল আৰু সেই মুহূৰ্ততে পলাবলৈ লওঁতেই কেনাৰামৰ ভৰিলৈ লক্ষ্য কৰি আৰক্ষীয়ে চলাই দুই জাইকৈ গুলি অসম মেঘালয়ৰ বিভিন্ন অপৰাধজনিত কাৰ্যত জড়িত এই কেনাৰাম ওৰফে মটো